আর প্রভু তথা উদ্ধারকর্তা যীশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুল নামৰ তৰণিকুটি সোণতালে বিশেষ অভিনন্দন। আজি 30 জানুৱাৰী দিন বৃহস্পতিবাৰ 2024। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম, এয়াল আপুনি হেৰাই পেলোৱা শ্ৰম। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি কি আমি পাঠ কৰিম। ইব্ৰীয়ে লিখা 6:10 আহক আমি পাঠ কৰোঁ। কিয়নো ঈশ্বৰ এনে অন্যায় বিচাৰক নহয় যে আপোনাৰ পৰিশ্ৰম আৰু তেওঁৰ নামৰ পবিত্ৰ লোকসকলৰ প্ৰতি আপোনালোকক যি সেৱা যত্ন কৰি প্ৰেম দেখুৱাই আছে ঈশ্বৰ সেইবোৰ কেতিয়াও নাপাহৰে। এজন উদ্যোগপতি আছিল যি আছিল কঠোৰ পৰিশ্ৰমী। জীৱনতে সমগ্ৰ উদ্দেশ্য আছিল সন্তানক ভাল মৰ্যাদাৰে ডাঙৰ দীঘল কৰা। ল'ৰা ছোৱালীবোৰে ভালকৈ পঢ়া শুনা কৰিছিল আৰু ভাল পদবীলৈ উঠি আহিল। পিতৃ তেওঁলোকৰ বাবে মাটি আৰু ঘৰো ক্ৰয় কৰিছিল। হঠাতে তেওঁ কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ পৰিল আৰু তেওঁ মৃত্যুৰ ওচৰত চাপি আহিল। ল'ৰা ছোৱালীক তেওঁৰ ওচৰলৈ আহিবলৈ খবৰ পঠালে, কিন্তু প্ৰত্যেকেই কোনোবা নহয় কোনোবা অহুজাত দেখুৱাই ক'লে যে তেওঁলোকে বেছি ব্যস্ত আৰু পিছত লগ পাবা। আৰু একেৰাহে বহুত দিনলৈকে তেওঁলোকো উপস্থিত নহ'ল আৰু পিতৃ সম্পূৰ্ণ হতাশ আৰু অকৃতজ্ঞ সন্তানৰ ওপৰত খং উঠিছিল। এনে অকৃতজ্ঞতাত সন্তানৰ উত্থানৰ বাবে কাম কৰাৰ বাবে তেওঁৰ হৃদয় ভাঙি চকুত টুকিছিল। ইয়াৰ পিছত কি কৰিব লাগে সেই বিষয়ে চিন্তা কৰি থাকোঁতে প্ৰভুৱে তেওঁক এটি সংবেদনশীল হৃদয় দিলে আৰু অনন্তকালৰ দৰ্শন। তেতিয়া মানুহজনে এটা দৃঢ় সংকল্প ল'লে। তেওঁ অনুভৱ কৰিছিল যে তেওঁ প্ৰভুৰ বাবে কাম কৰাৰ পৰিৱৰ্তে নিজৰ সন্তানৰ ভাল জীৱনৰ বাবে নিজৰ জীৱন ইমানবোৰ বহুমূলীয়া বছৰ নষ্ট কৰি পেলাইছে। সেইদিনাৰ পৰাই প্ৰভু তেওঁৰ পৰিশ্ৰম কৰাৰ অন্তৰ্গত সংকল্প ল'লে। তেওঁ নিজৰ সকলো ধন সম্পত্তি খৰচ কৰি এটি ডাঙৰ গীৰ্জা নিৰ্মাণ কৰিছিল আৰু উপলব্ধ সকলো সময়ত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ ব্যৱহাৰ কৰিছিল। সাংসাৰিক বস্তুৰ বাবে কাম কৰি ব্যক্তিৰ পৰা তেওঁ প্ৰভুৰ বাবে কাম কৰা মানলৈ পৰিণত হ'ল। অলপ সময়ৰ বাবে আমি এই পৃথিৱীতে বাস কৰোঁ। শাস্ত্ৰই কৈছে গীতমালা 90:10 যে আমাৰ আয়ুস মাত্ৰ 70 বছৰ। হয়তো শক্তি থাকিলে 80 বছৰ হ'ব পাৰে, তথাপিতো আমি শক্তি থকা বছৰবোৰত মাথোন দুখ আৰু ক্লেগ থাকে। সেই বছৰবোৰত বেগাই টুকাই যায় আৰু আমি পলকতে উপৰহি যাওঁ। গীতমালা 90:10। এই সাংসাৰিক জীৱনতে আমি আমাৰ অনন্তকাললৈ কষ্ট কৰা সুযোগ আৰু সুবিধা পাওঁ। সেয়ে আমি পৰিত্ৰাণৰ বাবে পৰিশ্ৰম কৰা উচিত আৰু স্বৰ্গত ধন সঞ্চয়ৰ বাবে শ্ৰম। শাস্ত্ৰই কৈছে লোক 10:9, মই তোমালোকক কৈ অযথাৰ্থ ধনেৰে আপোনালোকে নিজৰ বন্ধু লাভ কৰে, কিন্তু যেতিয়া সম্পদৰ অন্ত পৰিব তেতিয়া তেওঁলোকে আপোনাৰ অত্যন্ত নিবাসত গ্ৰহণ কৰিব। ঈশ্বৰ সন্তানসকলে নতুন বছৰত আপোনাৰ সকলো শ্ৰম আৰু প্ৰচেষ্টাত প্ৰভুক প্ৰথম স্থান দিয়ক। তেতিয়া যিহুৱাই তোমালোকৰ সকলো প্ৰচেষ্টাক আশীৰ্বাদ কৰিব আৰু তোমালোকে জ্ঞান দিব। অনুগ্ৰহ শক্তি ক্ষমতা আপোনাৰ সকলো প্ৰচেষ্টাত আপোনাৰ সুস্বাস্থ্য। শাস্ত্ৰই কৈছে গীতমালা 128:1-2 যে ধন্য সেইজন যিজনে জিহুৱালৈ ভয় ৰাখে আৰু তেওঁৰ পথত চলে। তুমি নিজ হাতৰ শ্ৰমৰ ফল ভোগ কৰিবা, তুমি সুখী হ'বা, তোমাৰ মংগল হ'ব। খ্ৰীষ্টৰ সহায়ত আপুনি যি প্ৰচেষ্টা নকৰক কিয় আপোনাৰ ওপৰৰ পৰা আশীৰ্বাদ আনিব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ এল প্ৰকাশিত বাক্য 22:12 আমি পাঠ কৰোঁ। পবিত্ৰাস্ত্ৰ কি বুলি কয়, চোৱা মই বেগাই আহি আছোঁ, মই দিবলগীয়া পুৰস্কাৰ মোৰ লগত আছে, যাৰ যেনে কৰ্ম তেওঁক তেনে প্ৰতিফল দিয়া। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যিছে পৰোটা উন্টা সকলো প্ৰতিশ্ৰ কিমা কৃপাত আজি পৰা সদায় পৰা কালিলৈকে সকলো লগত থাকক। ধন্যবাদ, আমি হালিলৈ লগত থাকক।